মোৰ সৰু সুৰা ইণ্টাৰভিউ এটা আহিছে সপোন এছে চেনেলটোত। এইটো চেনেলৰ ডিস্ক্ৰিপশ্যনৰ পৰা যাব আপোনালোকে, গৈ পেলাই সপোন এছে চেনেলটোক ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে মোৰ ইণ্টাৰভিউটো মিছ নকৰে। আৰু ইণ্টাৰভিউটো চাব খুবেই ভাল হৈছে, আৰু সপোন এছে চেনেলটোক ছাবস্ক্ৰাইব কৰিব। আপোনালোকক নামটো কৈ দিয়ক, নামটো কৈ দিয়ক, আপোনাৰ পটককে নামটো কৈ দিয়ক। মোৰ নামটো কুণাল দাস, এতিয়া অমিতাভ বচ্চনৰ ষ্টাইলত অলপ কৈ দিছো। আৰু আহি আছে আমাৰ দুজনৰ ভিডিঅ' আহি আছে, মানে শ্বুটিং কৰিলো অলৰেডি, হয়তো দুই এদিন দেৰিও হ'ব পাৰে যিহেতু এইটো চাই আছে আপোনালোকে সুলেমান কমেডিত। আপোনালোকে ডেস্ক্ৰিপশ্যনত গ'লে লিংকটো আছে, লিংকটোত গ'লে আপোনালোকে সপোন এছে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, কাৰণ এওঁৰ বহুতো নজনা কথা জানিব পাৰিব। থেংক ইউ, টিল দেন টাটা, বাই বাই।